আছে আছে আমাৰ এই তাৰমানে ৰাতিপুৱাই মোৰ কোম্পানীৰ পৰা ফোন আহিছে যে মই গাড়ীখন আপোনাৰ চাংচাৰী এই ব্লক এটা ভাটাত গাড়ীখন মই কণ্ট্ৰেক্টত দিছোঁ, মানে মোৰ গাঁৱৰ ল'ৰা এটাই সি চলাই আছে আহিছে তাৰে আপোনাৰ হেৰি এই টাটা 710 সেই গাড়ীখন মোৰ কোম্পানীত আজি মোটামুটি 3-4 মাহে চলি আছে আপোনাৰ এই ব্লক এটা যে আছে চাংচাৰীত। অঁ তো তেতিয়া ৰাতিপুৱাই মোক সেই যিজন ল'ৰাই মোৰ গাড়ীখন মোৰ তাৰ যাক চমজাই দিছোঁ সি মোক ফোন কৰিছে বুলি এনেকুৱা কথা আপোনাৰ গাড়ীখন নাই, গাড়ীখন বোলে হাজো থানাত আছে, সিহঁতে গাড়ীখন মই বোলো গাড়ীখন হাজো থানাত কিয় যাব কেনেকৈ যাব, তেতিয়া শুনা পাইছোঁ বোলে মই হেৰি চাংচাৰীত মই গৈছোঁ, যোৱাৰ পিছত মই মোৰ ড্ৰাইভাৰজনক মই চাংচাৰী কোম্পানীত যাই পাইছোঁ, তাত তাতে মই ডিটেইলছ বস্তুখিনি সোধাতে কৈছে বোলে যে মোৰ গাড়ীখন সিহঁতে ভাড়া কৰি লৈ যোৱাৰ চোতাত আপোনাৰ কমলপুৰৰ সেইফালে লৈ যায় দুটা গৰু চুৰি কৰি উঠাইছে আৰু গাড়ীখন কোম্পানীৰ যা যিজন ল'ৰা তাত দিছোঁ সিয়াকো তেওঁকো মানে অৱগত নহয়, তেওঁ যে গাড়ীখন ওলাই লৈ গৈছে সেইটো তেওঁ অৱগত নহয়। এতিয়া মোৰ তাতে ধৰক এই কোম্পানীত আজি যে মাল যাব তাৰে এপ্ৰুভেল শ্লিপবিলাক আজি হেৰি হৈছে যোৱাকালিয়ে কাটি থোৱা আছে। এতিয়া কথা হ'ল মোৰ গাড়ীখন তাত সিহঁতে যে কোম্পানীৰ পৰা আনিলে এতিয়া মানুহ মই ধৰাই দিছোঁ ড্ৰাইভাৰটো আছে আৰু বাকী দুটা চোৰ আছে আৰু ড্ৰাইভাৰটোৱে কৈছে বোলে আৰু দুটা চোৰ যে আছে সিহঁতক মানে চিনি পাই বুলি কৈছে। গাড়ীখনত দুটা গৰু আনিছিল, দুটা চুৰপুটি আনিছিলে। আপুনি গৰুতে মই শুনামতে কমলপুৰৰ পৰা আনা বুলি কৈছে, পুলিচে ইয়াতে হাজো থানাত ছিগনেল দিছে ৰখা নাই, সিহঁতে চোৰৰ গৰু আনিছে যিহেতু ৰখা নাই, গাড়ীখন খেদি খেদি পুলিচে ধৰিছে। এতিয়া মোৰ গাড়ীখন মোৰ কোম্পানীত দিয়া আছে গতিকে গাড়ীখন মোৰ এতিয়া মোক ওলাই দিব লাগে, মই নিজে ড্ৰাইভাৰটো তাৰ পৰা কোম্পানীত সি পলাই ড্ৰাইভাৰটো জড়িত আছে। তাৰ নাম হ'ল হেৰি ফুলবৰ ফুলবৰ আলি ঘৰ তাৰ হেৰিত আপোনাৰ ৰৌমাৰী পথাৰ। তাৰমানে ৰাতিপুৱাই মোৰ কোম্পানীৰ পৰা ফোন আহিছে যে মোৰ গাড়ীখন আপোনাৰ চাংচাৰী এই ব্লক এটা ভাটাত গাড়ীখন মই কণ্ট্ৰেক্টত দিছোঁ, মানে মোৰ গাঁৱৰ ল'ৰা এটাই সি চলাই আছে আহিছে তাৰে আপোনাৰ হেৰি এই টাটা 710 সেই গাড়ীখন মোৰ কোম্পানীত আজি মোটামুটি 3-4 মাহে চলি আছে আপোনাৰ এই ব্লক এটা যে আছে চাংচাৰীত। অঁ তো তেতিয়া ৰাতিপুৱাই মোক সেই যিজন ল'ৰাই মোৰ গাড়ীখন মোৰ তাৰ যাক চমজাই দিছোঁ সি মোক ফোন কৰিছে বুলি এনেকুৱা কথা আপোনাৰ গাড়ীখন নাই, গাড়ীখন বোলে হাজো থানাত আছে, সিহঁতে গাড়ীখন মই বোলো গাড়ীখন হাজো থানাত কিয় যাব কেনেকৈ যাব, তেতিয়া শুনা পাইছোঁ বোলে মই হেৰি চাংচাৰীত মই গৈছোঁ, যোৱাৰ পিছত মই মোৰ ড্ৰাইভাৰজনক মই চাংচাৰী কোম্পানীত যাই পাইছোঁ, তাত তাতে মই ডিটেইলছ বস্তুখিনি সোধাতে কৈছে বোলে যে মোৰ গাড়ীখন সিহঁতে ভাড়া কৰি লৈ যোৱাৰ চোতাত আপোনাৰ কমলপুৰৰ সেইফালে লৈ যায় দুটা গৰু চুৰি কৰি উঠাইছে আৰু গাড়ীখন কোম্পানীৰ যা যিজন ল'ৰা তাত দিছোঁ সিয়াকো তেওঁকো মানে অৱগত নহয়, তেওঁ যে গাড়ীখন ওলাই লৈ গৈছে সেইটো তেওঁ অৱগত নহয়। এতিয়া মোৰ তাতে ধৰক এই কোম্পানীত আজি যে মাল যাব তাৰে এপ্ৰুভেল শ্লিপবিলাক আজি হেৰি হৈছে যোৱাকালিয়ে কাটি থোৱা আছে। এতিয়া কথা হ'ল মোৰ গাড়ীখন তাত সিহঁতে যে কোম্পানীৰ পৰা আনিলে এতিয়া মানুহ মই ধৰাই দিছোঁ ড্ৰাইভাৰটো আছে আৰু বাকী দুটা চোৰ আছে আৰু ড্ৰাইভাৰটোৱে কৈছে বোলে আৰু দুটা চোৰ যে আছে সিহঁতক মানে চিনি পাই বুলি কৈছে। গাড়ীখনত দুটা গৰু আনিছিল, দুটা চুৰপুটি আনিছিলে। আপুনি গৰুতে মই শুনামতে কমলপুৰৰ পৰা আনা বুলি কৈছে, পুলিচে ইয়াতে হাজো থানাত ছিগনেল দিছে ৰখা নাই, সিহঁতে চোৰৰ গৰু আনিছে যিহেতু ৰখা নাই, গাড়ীখন খেদি খেদি পুলিচে ধৰিছে। এতিয়া মোৰ গাড়ীখন মোৰ কোম্পানীত দিয়া আছে গতিকে গাড়ীখন মোৰ এতিয়া মোক ওলাই দিব লাগে, মই নিজে ড্ৰাইভাৰটো তাৰ পৰা কোম্পানীত সি পলাই ড্ৰাইভাৰটো জড়িত আছে। তাৰ নাম হ'ল হেৰি ফুলবৰ ফুলবৰ আলি ঘৰ তাৰ হেৰিত আপোনাৰ ৰৌমাৰী পথাৰ।